নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল নেভাৰ গেভাৰ পেডলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি যিহেতু মহা শিৱৰাত্ৰি বা শিৱৰাত্ৰি আপোনালোক সকলোকে মোৰ ফালৰ পৰা অভিনন্দন জনালোঁ উইচ ইউ ভেৰী ভেৰী হেপী মহা শিৱৰাত্ৰি আৰু এই শিৱৰাত্ৰিৰ দিনটোতে মই ভাবিলোঁ যে আপোনালোকক এটা বহুত ইম্পৰটেণ্ট টপিক যিটো আহি থকা যিকোনো কম্পিটিটিভ এক্সাম যেনে এ পি এছ চি প্ৰিলিমছ আৰু ইত্যাদিৰ বাবে খুবেই গুৰুত্বপূৰ্ণ আৰু সৰ্বভাৰতীয় পৰ্যায়তো যদি আপোনালোকে কিবা পৰীক্ষা দিছে এছ এছ চি বেংকিং ইত্যাদি তাৰ বাবেও খুবেই গুৰুত্বপূৰ্ণ সেইবাবে ভিডিঅ'টো বনোৱা হৈছে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব আৰু যদিও এতিয়ালৈকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব যিহেতু মই মোৰ চেনেলটোৰ জৰিয়তে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে ভিডিঅ' ক'ৰ্ছ জব নটিফিকেশ্যন আৰু যিকোনো একজাম ৰিলেটেড টপিক আৰু বিভিন্ন ব্যক্তিসকলৰ ইণ্টাৰভিউ আদি দি থাকোঁ সেয়েহে যদি এতিয়ালৈকে ছাবস্ক্ৰাইব আপুনি কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব লগতে অল ন'টিফিকেশ্যনছৰ বাবে বেলটো প্ৰেছ কৰি দিব এতিয়া কথাটো হৈছে তেখেতক আৰাধ্য হিচাপে লয় কিন্তু আমি যদি আচলতে চাবলৈ যাওঁ তেনেহ'লে মহাদেৱ বা শিৱৰ অস্তিত্বটো ভাৰতত আচলতে কেতিয়াৰ পৰা আহিছে বা আমি যদি হিষ্ট্ৰীত বেক কৰি চাবলৈ যাওঁ তেনেহ'লে আমি মহাদেৱৰ অস্তিত্ব বা এনেইতো মহাদেৱ আদি পুৰুষ বুলি কোৱা হয় বা আদিকাল বা মহাকাল বুলি কোৱা হয় তেখেতৰ অন্তৰো আদি নাই কিন্তু তথাপিতো ইণ্ডিয়ান মাইথলজিত বা পুৰাতত্বত শিৱৰ অস্তিত্ব যদি আমি বিচাৰিবলৈ যত্ন কৰোঁ আমি ক'ত পাওঁ সেই বিষয়ে আজি আলোচনা কৰিব ভিডিঅ'টো বনোৱা হৈছে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব আৰু সকলোৰে লগতে শ্বেয়াৰ কৰিব আহকচোন চাওঁ এতিয়া মহাদেৱ বা শিৱৰ যদি অস্তিত্ব আমি বিচাৰি যাওঁ তেনেহ'লে পশুপতি শিল নামৰ এটা টপিক আমি আই ভি চি অৰ্থাৎ ইণ্ডাছ ভেলী চিভিলাইজেচনত আমি পাওঁ আৰু যেতিয়া মোৰ চেনেলটোৰ ইতিমধ্যে মই কৈছোঁৱেই যে পা ফাইভ থাউজেণ্ড বা পাঁচ হাজাৰ ছাবস্ক্ৰাইবাৰ যদি ক্ৰছ হৈ যায় তেতিয়া মই যিটো কম্প্ৰিহেঞ্চিভ ভিডিঅ' ক'ৰ্ছ দিম তাত আপোনালোকৰ লগত মই ইণ্ডাছ ভেলী চিভিলাইজেচনৰ বিষয়ে আলোচনা কৰিম কিন্তু বৰ্তমান যিহেতু সেই ছাবস্ক্ৰাইবাৰ কাউণ্টটো হোৱাগৈ নাই সেইকাৰণে মই সেই ভিডিঅ' কোৰ্চটো ষ্টাৰ্ট দিয়া নাই তাৰ এটা সৰু টপিক আপোনালোকক জনাব বিচাৰিছোঁ আজি মহাশিৱৰাত্ৰী হিচাপে সেইটো হৈছে পশুপতি চিল এতিয়া পশুপতি চিলটোৰ ডেছক্ৰিপশ্যনটো প্ৰথমতে ইংৰাজীত চাই লওঁ আহক দ্য গ্ৰেট ইণ্ডিয়ান আৰবান কালচাৰ কল হাৰপ্পান কালচাৰ ফ্লাৰিছ বিটুইন টুৱেণ্টি ফাইভ হাণ্ড্ৰেড বি চি টু ফিফটিন হাণ্ড্ৰেড বি চি অফ উইচ টু মেজৰ চাইটছ আৰ মহেজড আৰু অ' ইণ্ডাছ ৰিভাৰ ইন হাৰাপ্পাউন ৰবি ৰিভাৰ এতিয়া এই প্ৰথম লাইনটোত যিটো ইণ্ডিয়ান আৰবান কালচাৰ লিখা আছে এই প্ৰশ্নটো যোৱাবাৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট ছেক্ৰেটেৰিটৰ পৰীক্ষাত দুহেজাৰ ওঠৰ চনত আহিছিলে যে এই হাৰপ্পান কালচাৰটো আৰবান কালচাৰ বুলি কিয় কোৱা হয় সেইকাৰণে ইয়াতে লিখি দিয়া হৈছে কিন্তু এই কাৰণটো যেতিয়া মই কম্প্ৰিহেঞ্চিভ ভিডিঅ' ক'ৰ্চ আপোনালোকক পঢ়াম বা আপোনালোকৰ লগত ডিচকাছ কৰিম তেতিয়া এই বিষয়ে আলোচনা কৰিম আৰু এইবাৰ প্ৰশ্ন আহিছিলে যে হাৰপ্পান চিভিলাইজেচন কোনটো ঠাইত অৱস্থিত সেইটো হৈছে ৰবি ৰিভাৰৰ ওপৰত অৱস্থিত এতিয়া এই নাম্বাৰ অফ ইম্পটেণ্ট ফিগাৰেইনছ ষ্টেটাইট চিল্ছ এণ্ড আদাৰ অবজেক্টছ আৰ এক্সকেভেটেড ইন ভেৰিয়াছ ছাইটছ হুইচ আৰ ভেৰি ইম্পৰ্টেণ্ট টু আণ্ডাৰষ্টেণ্ড দা ৰিচনেছ অফ হাৰপ্পান লাইফ এণ্ড লিভিং এতিয়া কথা হৈছে বিভিন্ন ধৰণৰ ফ্ৰিগ্ৰেন্স অৰ্থাৎ কিছুমান আকৃতি আকাৰৰ কিছুমান বস্তু পোৱা গৈছে ষ্টেটাইট চিলছ কিছুমান পোৱা গৈছে চিল আৰু কিছুমান অবজেক্ট পোৱা গৈছে যিটোৰ পৰা আমি যিটো ইণ্ডাছভেলী চিভিলাইজেচনৰ যিটো লাইফ আৰু লিভিঙৰ বিষয়ে আমি গম পাব পাৰোঁ ওৱান অফ ছাছ চিল ইজ এ চিল অফ পশুপতিয়ৰ প্ৰটো শিৱা এতিয়া পশুপতি চিল এই দুটা আপোনালোকে ইমেজ ইয়াতে দেখিছে মই দেখুৱাই দিছোঁ এই পশুপতি মহাৰাজৰ শ্বিল ইয়াতে দুটা আছে আচলতে চিলটো এনেকৈ ভগ্ন অংশত পোৱা গৈছিলে কিন্তু পিছত এইটো চিলৰ এনেকৈ এটা পিক্টোগ্ৰাফিক ৰিপ্ৰেজেণ্টেশ্যন কৰি পেলাই চিলটো আচলতে এনেকুৱা আছিলে বুলি কল্পনা কৰি পেলাই এইটো পোৱা গৈছে এনেকৈ ইয়াতে এই যিটো শ্বিল পোৱা গৈছে এই শ্বিলটোক তেওঁলোকে পশুপতি বা প্ৰটো শিৱা হিচাপে ক'ব বিচাৰিছে যিটো আমি পিছলৈ মহাদেৱ শিৱৰ বিষয়ে আমি জানিবলৈ পাওঁ পশুপতি বা প্ৰতো শিৱা দিছ চিল ইজ মেইড আপ অফ ষ্টিয়েটাইট ষ্টেটাইটৰ যিটো সামগ্ৰী থাকে বা আধাৰ সেই ষ্টেটাইটৰ জৰিয়তে ফিগাৰন চিলটো বনোৱা হৈছিলে আৰু সেইটো কিহৰ ফিগাৰ আছিলে ফিগাৰ অফ এ য়োগী য়গী মানে যিসকলে যোগ কৰে সাধনা কৰে যোগীৰ পজত থকাৰ কাৰণে তেখেতে য়গী বুলি কৈছে প্ৰবেবলি শিৱা পশুপতি এতিয়া শিৱ অৰ্থাৎ মহাদেৱৰ কথা কৈছে পশুপতি মহাৰাজ পশুপতি অৰ্থাৎ যিজন দেৱতাই জীৱ জন্তু মানুহ গৰু ছাগলী ইত্যাদি গৰাকী সেই হৈছে পশুপতি ছাৰউণ্ডেড বাই ফ'ৰ এনিমেলছ চিলটোত চাৰিটা এনিমেল আছে এই ৰাইনো এই বাফেল্য এন এলিফেণ্ট এ টাইগাৰ কি কি আছে এটা ৰাইনো আছে অৰ্থাৎ গড় এটা বাফেল্য আছে অৰ্থাৎ মহ এটা হাতী আৰু এটা বাঘ আৰু তলত দুটা ডিয়েৰ অৰ্থাৎ হৰিণা ছোন আণ্ডাৰ দ্য থ্ৰোন পশুপতি মিনছ দ্য লৰ্ড অফ এনিমেলছ মে থ্ৰু লাইট অন দ্য ৰিলিজন অফ হাৰাপ্পান ইজ এতিয়া এই চিলটোৱে কি বুজায় হাৰপ্পান সময়ত বা হাৰপ্পান কালচাৰৰ টাইমত কেনেধৰণৰ ৰিলিজন বা কেনেধৰণৰ সভ্যতা বা কেনেধৰণৰ আমি পূজা পাতল কৰিছিলে সেই বিষয়ে আচলতে জনা জানিব পাৰি মষ্ট অফ দি চিলচ হেভ এ নৱ নৱ মানে যিটো গাঁথনি থাকে য'ত আমি ৰছী আদি বান্ধিব পাৰোঁ সেইটোকে নব বুলি কয় এটা বেক অফ থ্ৰ' হুইটছ ৰাণছ এ হোল এটা ফুটা থকা নব আৰু সেই ফুটা থকা নবটোত কি কৰিব পাৰি ষ্ট্ৰিং লগা ইত্যাদি আচলতে ডিঙিত পিন্ধিব পাৰি আৰু কোনে ব্যৱহাৰ কৰিছিলে ধাৰণা কৰা হৈছে যে গিলছ অফ মাৰ্চেণ্টছ যিসকল সদাগৰ আছিলে বা বেপাৰী আছিলে তেওঁলোকে ষ্টাম্পিং ষ্টাম্প হিচাপে একচুৱেলি এই চিলটো ব্যৱহাৰ কৰিছিলে আৰু যেতিয়া ষ্টাম্প আকাৰে ব্যৱহাৰ কৰা নাছিলে তেতিয়া তেওঁলোকে ডিঙিত এমুলেট হিচাপে বা মুকুটা বা মণি বা ডিঙিত লকেট হিচাপে পিন্ধিছিলে আৰু এই চিলটো ক'ত পোৱা গৈছিলে চিলটো পোৱা গৈছিলে মহেন্দ্ৰ যাদৰৰ নামৰ ছাইডটোত আৰু মহেন যাদৰৰ বিষয়ে ছাইট যেতিয়া মই ক'ৰ্ছেছ ষ্টাৰ্ট কৰিম তাৰ বিষয়ে আমি বি বিতংভাৱে পিছত ভালদৰে আলোচনা কৰিম এতিয়া আমি এইটো ক'ত পাম এইটো পাম ইট ইজ নাও প্ৰিজাৰ্ভ ইন ইণ্ডাছ ভেলী চিভিলাইজেচন গেলেৰী উইথ নেচনেল মিউজিয়াম নিউডেলহি নিউ দেলহিত এইটো থৈ দিয়া আছে আই ভি চিৰ যিটো গেলেৰি আছে নেশ্যনেল মিউজিয়ামত তাত থৈ দিয়া আছে এতিয়া আমি এইখিনি পশুপতি চিলৰ বিষয়ে আমি আজি জানিলোঁ এতিয়া ৰিকেপেচুলেট কৰি আছোঁ অৰ্থাৎ আমি কি শিকিলোঁ ইয়াতে মই আপোনালোকক তিনিটা প্ৰশ্ন দিম এই তিনিওটা প্ৰশ্নৰ উত্তৰসমূহ আপোনালোকে কমেণ্ট আকাৰে মোক জনাব আৰু তাৰপিছত নেক্সট যেতিয়া এনেকুৱা কুইক টপিক এটা মই বনাম তেতিয়া আপোনালোকক এই প্ৰশ্নৰ উত্তৰখিনি মই তাতে দি দিম এতিয়া মই প্ৰশ্নটো ইয়াতে লিখিছোঁ হুইচ অফ দ্য ক্লয়িং ষ্টেটমেণ্টচ আৰ টু টু পশুপতি চিল অফ আই বি চি কোনকেইটা ষ্টেটমেণ্ট টু ইট ইজ ডিছকভাৰ্ড ফ্ৰম চাইট অফ মোহেন যাদাৰম আমি নিশ্চয় এতিয়া চালোঁৱেই এইটো মহেনজৰ ছিলৰ পৰা পোৱা হৈছে চিল কনটেইনছ পিকটোগ্ৰাফী অফ চিটেড য়োগী ছাৰউণ্ডেড বাই ছিক্স এনিমেলছ ছিক্স এনিমেলছ হয়নে নহয় আপোনালোকে ভালদৰে ভাবি চাব পাছপাটি চিল কনটেইনছ পিকচাৰ্ছ ৰাইন' বাফেল্ল' এলিফেণ্ট ডিয়েৰ এণ্ড টাইগাৰ এতিয়া ইয়াতে প্ৰশ্নটোৰ উত্তৰত সোধা হৈছে এ এন বি এ এণ্ড চি অল অফ দ্য এভ' নান অফ দ্যভ উত্তৰটো কোনটো হ'ব আপোনালোকে মোক কমেণ্ট আকাৰে জনাব পিছৰ প্ৰশ্নটো ইয়াতে দিয়া হৈছে পশুপতি চিল অফ মহেন্দাৰ ইজ মেড আপ অফ মেটেল টেৰাকটা ষ্টেটাইট বা ব্ৰঞ্জ তাৰ পিছৰ প্ৰশ্নটো দিয়া হৈছে হুইচ অফ দ্য ফলয়িং ষ্টেটমেণ্টছ আৰ ট্ৰু টু পশুপতি চিল অফ ইণ্ডাছ ভেলী চিভিলাইজেচন ইট ইজ ইট ৱাজ পাৰহেপছ ইউজ এজ এমোলেট এমোলেট হিচাপে বা লকেট হিচাপে ব্যৱহাৰ কৰা হৈছিলে নেকি দিছ চিল থ্ৰু লাইট অন দ্য ৰিলিজন অফ হাৰাপ্পান এইজ হ্ৰাপ্পান এইজৰ যিটো ধৰ্মৰ বিষয়ে ইয়াতে জনায় ডিজ ৱেৰ ইউজ বাই ডিফাৰেণ্ট গিলছ অ'ৰ মাৰ্চেণ্টছ এণ্ড ট্ৰেডাৰ্ছ ফৰ ষ্টাম্পিং পাৰপাছেছ বেপাৰ বাণিজ্যত আদি ষ্টাম্প হিচাপে ব্যৱহাৰ কৰা হৈছিলে নেকি প্ৰেজেঞ্চ অফ ডিল ডি চিলছ ডিন'ড দ্য ৱাইড স্প্ৰেড আইডল ৱাৰশ্বিপ এমং হাৰাপ্পান পিপল এতিয়া এই চিলে চিলটো যিহেতু পোৱা গৈছে আইডল ৱাৰশ্বিপ অৰ্থাৎ যি আমি মূৰ্তি পূজাৰ বিষয়ে আচলতে হাৰাপ্পান পিপলৰ বিষয়ে জনোৱা হয় নেকি সেই বিষয়ে এই প্ৰশ্নটোত সোধা হৈছে আৰু এই আপোনালোকে ইয়াতে ক'ব লাগিব যে হুইচ অফ দ্য ফলিং ষ্টেটমেনৰ ট্ৰু টু পশুপতি চিল অফ ইণ্ডাছ ভেলী চিভিলাইজেচন ইয়াতে এ বি চি ডি গোটেইকেইটা হ'ব বা এ বি হ'ব বা এ চি হ'ব বা এ বি চি হ'ব সেইটো আপোনালোকে জনাব উত্তৰত আৰু এতিয়ালৈকে যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব আৰু এই ভিডিঅ'টো চাই পেলাই যদি আপুনি যিখিনি ফেক্স সেইখিনিৰ জৰিয়তে যদি আপুনি লাভান্বিত হ'ব পাৰিছে তেনে অন্যসকলকো লাভান্বিত হ'বৰ বাবে ভিডিঅ'টো শ্বেয়াৰ কৰিব সোনকালে ছাবস্ক্ৰাইব কৰক ফাইভ থাউজেণ্ড টাৰ্গেট ক্ৰছ হ'লেই যিটো ক'ৰ্চ আহি আছে কম্প্ৰিহেঞ্চিভ ক'ৰ্ছ সেইটো ক'ৰ্ছ ষ্টাৰ্ট কৰা হ'ব আৰু লগতে শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু অন্যান্যসকলৰ লগতে আপোনালোকে যিমান পাৰে আপোনালোকৰ বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়া চাইট হোৱাটছএপ গ্ৰুপ টেলিগ্ৰাম চেনেল ইত্যাদিত শ্বেয়াৰ কৰিব যাতে ছাবস্ক্ৰাইবাৰ কাউণ্টটো সোনকালে ফাইভ থাউজেণ্ড ক্ৰছ হওক আৰু সোনকালে আমি ক'ৰ্চটো ষ্টাৰ্ট দিব পাৰোঁ যিহেতু অলৰেডি পৰীক্ষা আহিবলগীয়া হৈ আছে বিভিন্ন ধৰণৰ সেইকাৰণে ক'ৰ্চটো যিমান সোনকালে ষ্টাৰ্ট কৰা হ'ব সিমান সোনকালে আচলতে সকলোৰে লাভ হ'ব আৰু এইখিনিকে জনাবৰ বাবে ভিডিঅ'টো বনোৱা হৈছিলে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব আৰু বেলাইকণটো প্ৰেছ কৰি দিব অল ন'টিফিকেশ্যনছৰ বাবে ধন্যবাদ